লোকসভা নির্বাচনৰ দিন যিমানে চমু চাপি আহিছে সিমানে যেন বৃদ্ধি পাইছে ৰাজনৈতিক দলসমূহৰ নিৰ্বাচনৰ প্ৰচাৰ এবাৰ ঘৰে ঘৰে গৈ নিৰ্বাচনী প্ৰচাৰ চলাইছে 13 নং ডিব্ৰুগড় লোকসভা সমষ্টিৰ বিৰোধী ঐক্য মঞ্চৰ প্ৰাৰ্থী লুৰিণজ্যোতি গগৈ বৃহস্পতিবাৰে সাবুৱাৰ জেৰাই গাঁওস্থিত আলফা সেনাধ্যক্ষৰ পৰেশ বৰুৱা ভাতৃ বিকুল বৰুৱাৰ বাসগৃহত উপস্থিত হৈ পৰিয়ালবৰ্গক সাক্ষাৎ কৰে লুৰিণজ্যোতি গগৈয়ে ইফালে বিজেপি দলে অৰুণোদয় আঁচনিৰ কে বেআইনীভাৱে প্ৰচাৰ চলাই বিজেপি চিহ্ন থকা ফৰ্ম বিলাই মানুহৰ পৰা ভোট বিচাৰিছে বুলি মন্তব্য কৰিলে বিৰোধী ঐক্য মঞ্চৰ প্ৰাৰ্থী লুৰিণজ্যোতি গগৈয়ে যাৰ বাবে এই সন্দৰ্ভত নিৰ্বাচন আয়োগৰ ওচৰত অভিযোগ দিয়াৰ কথা উল্লেখ কৰিছে প্ৰাৰ্থীগৰাকীয়ে নহয় এইটো অৰুণোদয় ফৰ্মৰ যি পত্ৰ বিতৰণ কৰিছে এইটোতো বেআইনী এতিয়া নিৰ্বাচনৰ কোড অফ কণ্ডাক্ট লগাৰ সময়ত বিজেপিৰ দলীয় কৰ্মকৰ্তা আৰু তেওঁলোকৰ নেতাসকলে কেনেকৈ সাধাৰণ জনতাৰ ওচৰত এই অৰুণোদয় পত্ৰ তেওঁলোকে প্ৰেৰণ কৰিছে ফিল আপ কৰোৱাই লৈছে তাৰ লগে লগে ছাত্ৰ ছাত্ৰীসকলক স্কলাৰশ্বিপ দিয়াৰ নামতো তেওঁলোকে মইনা নামৰ এখন এটা স্কীমৰ অধীনত তেওঁলোকক স্কলাৰশ্বিপ দিম বুলি এটা প্ৰলোভন দি তেওঁলোককো প্ৰপত্ৰ পূৰণ কৰিছে কিন্তু আশ্চৰ্যজনক কথাটো হ'ল যে অৰুণোদয় এখন প্ৰপত্ৰ আপোনালোকে দেখিছে যে ইয়াত এটা অশোক স্তম্ভ আছে এই প্ৰপত্ৰখন আগতে আছিল এইখনৰ বিপৰীতে এতিয়া তেওঁলোকে এইখন এটা আৰ্থ সামাজিক জৰীপ বুলি কৈ এই প্ৰপত্ৰখন বিলাই ফুৰিছে চাৰিওফালে আৰু কৈছে যে এখন ফিল আপ কৰি দিয়ক আপোনালোক চৰকাৰ এই 21ৰ নিৰ্বাচনৰ পিছত আপোনালোকক অৰুণোদয় আঁচনি ধন দিয়া হ'ব এইখন চাৰিওফালে বিলাইছে মানুহৰ মাজত গতিকে এইটো এটা তেওঁলোকৰ সাংঘাতিক জালিয়াতি আৰু এই গোটেইটো এটা বেআইনী কাম আচলতে আমি দাবী উত্থাপন কৰিছোঁ যে সৰ্বানন্দ সোণোৱালৰ নামত অৰুণোদয় আঁচনি এনেকৈ আৰ্থ সামাজিক জৰীপ এক বুলি কৈ যি পৰপত্ৰ পূৰণ কৰি তেওঁলোকৰ প্ৰলোভনৰ সৃষ্টি কৰিছে এই গোটেই যিটো কাম কৰিছে সৰ্বানন্দ সোণোৱালৰ আচলতে কেণ্ডিডেচাৰ কেঞ্চেল কৰিব লাগে এই যিটো কাম হৈছে সৰ্বানন্দ সোণোৱালে বেআইনীভাৱে যিটো ইলেকশ্যন কমিশ্যনৰ ওচৰত আমি এইটো ইতিমধ্যে আমি অভিযোগ দিবৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ যে বিজেপি দলৰ ফালৰ পৰা যিটো বেআইনী আইন বিৰুদ্ধ ইলেকশ্যনৰ সময়ত কোড অফ কণ্ডাক্ট চলি থকাৰ সময়ত এই যিটো পত্ৰ বিতৰণ কৰি মানুহৰ পৰা ভোট লোৱাৰ প্ৰলোভনৰ যিটো বেআইনী আৰু দুই নম্বৰী ৰাজনীতি কৰিছে ইয়াৰ বিৰুদ্ধে আমি ইলেকশ্যন কমিশ্যনৰ ওচৰত ইতিমধ্যে আমি দাবী উত্থাপন কৰিম আমি স্মাৰকপত্ৰ দিম গান্ধী পৰিয়ালৰ দুৰ্গ আমেথিত প্ৰতিদ্বন্দ্বিতা কৰাৰ মন প্ৰিয়ংকা গান্ধীৰ স্বামী ৰবাৰ্ট বাট্ৰাৰ আমেথিত পঞ্চম পৰ্যায়ত তথা 20 মে'ত অনুষ্ঠিত হ'বলগীয়া নিৰ্বাচনৰ বাবে কংগ্ৰেছে এতিয়াও প্ৰাৰ্থীৰ নাম ঘোষণা কৰা নাই গান্ধী পৰিয়ালৰ দুৰ্গ খ্যাত আমেথি 2019ত স্মৃতি ইৰাণীৰ হাতত পৰাস্ত হৈছিল ৰাহুল গান্ধী এইবাৰ ৰাহুল গান্ধীয়ে ইতিমধ্যে কেৰালাৰ ৱায়নাৰ সমষ্টিৰ পৰা দাখিল কৰিছে মনোনয়ন পত্ৰ 2019ৰ দৰে এইবাৰ ৰাহুলে আমেথিত প্ৰতিদ্বন্দ্বিতা কৰিব নে নাই সেয়া এতিয়াও প্ৰকাশ কৰা নাই ইয়াৰ বিপৰীতে ছোনিয়া গান্ধীয়ে প্ৰতিনিধিত্ব কৰা ৰায়বেৰেলী সমষ্টিত প্ৰিয়ংকা গান্ধীৰ নাম সোনিয়া গান্ধীয়ে ইতিমধ্যে লোকসভা এৰি ৰাজ্যসভাৰ সাংসদ হিচাপে কাৰ্যভাৰ গ্ৰহণ কৰিছে আমেথিক লৈ প্ৰাৰ্থীৰ অনিশ্চয়তাৰ মাজতে ৰবাৰ্ট বাড্ৰাই প্ৰকাশ কৰিছে যে আমেথিত প্ৰতিদ্বন্দ্বিতা কৰাৰ তেওঁ ইচ্ছা আছে ৰবাৰ্ট বাড্ৰাই ক'লে আমেথিৰ লোক স্মৃতি ইৰাণীৰ প্ৰতি বিশ্ৰদ্ধ হৈ পৰিছে তেওঁলোকে বিচাৰিছে গান্ধী পৰিয়ালৰ কোনো এজনক দলে বিবেচনা কৰিলে নিজেই আমেথিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব বুলিও ক'লে ৰবাৰ্ট বাড্ৰাই 2002 চনৰ পৰা 2019 চন পৰ্যন্ত সমষ্টিটো প্ৰতিনিধিত্ব কৰিছিল ৰাহুল গান্ধীয়ে 2019ত স্মৃতি ইৰাণীৰ হাতত 55,000 ভোটৰ ব্যৱধানত পৰাস্ত হৈছিল ৰাহুল গান্ধী ৰাহুলৰ পূৰ্বে 1999 চনত ছোনিয়া গান্ধীয়ে আমেথি প্ৰতিনিধিত্ব কৰাৰ বিপৰীতে 1984 1989 আৰু 1991 নিৰ্বাচনত আমেথিৰ পৰা ৰাজীৱ গান্ধীয়ে জয়লাভ কৰিছিল ৰাজীৱ গান্ধীৰ পূৰ্বে 1980 চনত আমেথিৰ পৰা জয়লাভ কৰিছিল সঞ্জয় গান্ধীয়ে এনেদৰে কেইবাৰো দশক ধৰি গান্ধী পৰিয়ালৰ দুৰ্গ হৈ থকা আমেথি এতিয়া বিজেপি তথা স্মৃতি ইৰাণীৰ দখলত আৰু এই আমেথিতে প্ৰতিদ্বন্দ্বিতা কৰাৰ মন মিলিছে গান্ধী পৰিয়ালৰ জোঁৱাই ৰবাৰ্ট বাট্ৰাই আৰু এতিয়ালৈকে সেই সমষ্টিৰ প্ৰাৰ্থীৰ নাম কংগ্ৰেছে কিন্তু এতিয়াও ঘোষণা কৰা হোৱা নাই আমেথিৰ প্ৰাৰ্থী কংগ্ৰেছৰ প্ৰাৰ্থী ঘোষণা বিলম্বই আগতীয়াকৈ পৰাজয়কে সূচাইছে স্মৃতি ইৰাণীৰ মন্তব্য আৰু 2019 বৰ্ষত স্মৃতি ইৰাণীৰ হাতত 55,000 ভোটত ৰাহুল গান্ধী পৰাস্ত হৈছিল আৰু এইবাৰ যথেষ্ট তেওঁলোকে সময় লৈছে যিটো কেৰালাৰ ৱায়নাৰ সমষ্টিত এতিয়া ৰাহুলে প্ৰতিদ্বন্দ্বিতা কৰাৰ বাবে মন মিলিছে কিন্তু এইবাৰ আমেথিত ৰাহুলে প্ৰতিদ্বন্দ্বিতা কৰাৰ আশা ক্ষীণ আৰু এইবাৰ ৰবাৰ্ট বাট্ৰাই আমেথিত প্ৰতিদ্বন্দ্বিতা কৰাৰ সম্ভাৱনা আছে मैं पहले तो अमेठी के लोगों को और रायबरेली के लोगों को जरूर देखूं चाहूंगा कि कोई भी उनको रिप्रेजेंट करे जो भी वहां का सांसद हो वो उनकी प्रगति की बात करें उनके अच्छाई की बात करें और सुरक्षा की बात करें और भेदभाव की राजनीति ना करें क्योंकि जो वहां की अभी
सांसद हैं उनसे वो अमेठी के लोग बहुत परेशान हैं और अमेठी में उनको लगा है कि गलती हुई क्योंकि उनका मेरे ख्याल से ज़्यादा वहाँ आना जाना नहीं है, वहाँ कुछ प्रगति के बारे में नहीं सोच रहे हैं, बस वो ये देख रहे हैं कि गांधी परिवार के ऊपर कैसे कुछ बेबुनियाद कोई सवाल उठाएं, इल्ज़ाम लगाएं और बस शोर शराबा करें और अपनी पोजीशन का गलत इस्तेमाल करें। तो मैं देखता हूं कि ज़्यादातर वो उसी में लगे हुए हैं और क्योंकि बरसों से गांधी परिवार ने अमेठी, रायबरेली, सुल्तानपुर, जगदीशपुर उन सारे एरिया में मेहनत से काम किया, लोगों के लिए वहाँ बहुत ही प्रगति हुई। और मैं फिर से कहूँगा कि जब अमेठी के लोगों को लग रहा है कि उन्होंने गलती की कि स्मृति जी को जताया और राहुल को वहाँ से जो भी है कि कोई और कंस्टिट्यूएंसी ढूंढनी पड़ी या जो भी है, पर मुझे लग रहा है कि वो चाहते हैं कि गांधी परिवार का कोई भी सदस्य वापस आए, वहाँ वो भारी बहुमत से जिताएंगे। यहाँ तक कि वो मेरे से भी प्रेरणा करते हैं और आशा करते हैं कि मैं वहाँ अपना पहला कदम अगर राजनीति में रखता हूँ और सांसद बनने की सोचता हूँ तो मैं अमेठी को ही रिप्रेजेंट करूँ, क्योंकि मैंने 99 से अपनी जो प्रचार प्रियंका के साथ शुरू किया वो अमेठी में ही था और वो उस समय की तो राजनीति और पॉलिटिक्स बहुत अलग थी क्योंकि वहाँ संजय सिंह थे और वहाँ का दहशत फैलाई हुई थी और हम लोग रात भर संवेदनशील एरियाज में होते थे और वहाँ पोस्टर लगाए और बस्ते बांटे और अपने कार्यकर्ता के साथ दिन भर रात भर मेहनत की, उनको हौसला और भरोसा दिलाया कि हम लोग हैं और वो डटे रहें अपने जो भी उनकी एरिया है। উজনি অসমত ব্যাপক নির্বাচনী প্রচার অভিযান মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাৰ। উজনিত বিজেপিৰ লহৰ তুলি একেদিনাই তিনি ঠাইত তিনিখনকৈ বিশাল নির্বাচনী সভাত ভাষণ প্রদান করলে মুখ্যমন্ত্রীয়ে। আজি পুৱা হেলিকপ্টাৰ যোগে ডিগবৈত উপস্থিত হৈ বিশাল ৰেলীত অংশগ্রহণ কৰাৰ লগতে হাজাৰ হাজাৰ লোকক উদ্দেশ্যি ভাষণ প্রদান করলে মুখ্যমন্ত্রীয়ে। বিশেষকৈ মহিলাসকলক বিভিন্ন প্রতিশ্রুতি প্রদান কৰি নৰেন্দ্ৰ মোদীক পুনৰ প্রধানমন্ত্রী পাতিবলৈ তেওঁ আহ্বান জনায়। ডিগবৈ জনসভাত অংশগ্রহণৰ পিছতে মুখ্যমন্ত্রী উপস্থিত হয় মাকুমত। মাকুমতো বিশাল ৰেলীত অংশগ্রহণ কৰাৰ পিছত অংশ লয় নির্বাচনী সভাত। ইয়াৰ পিছতে মুখ্যমন্ত্রী উপস্থিত হয় টিংখঙত। 1500ৰো অধিক মহিলাই স্কুটি চলাই আদৰণি জনায় মুখ্যমন্ত্রীক। এই সভাতো মুখ্যমন্ত্রীয়ে মহিলাসকলৰ উন্নয়নৰ ওপৰত গুৰুত্ব আৰোপ কৰি পুনৰ মোদীৰ হাত শক্তিশালী কৰিবলৈ আহ্বান জনায়। তিনিখনকৈ বিশাল নির্বাচনী প্রচার সভাত মুখ্যমন্ত্রীগৰাকীয়ে অংশগ্রহণ কৰিছে, যত হাজাৰ হাজাৰ লোকৰ সমাগম ঘটা পৰিলক্ষিত হৈছে। মোদীৰ হাত শক্তিশালী কৰিবলৈ তেওঁ জনতাক জনায় আহ্বান। ডিগবৈৰ পিছত মাকুমৰ জনসভাতো তেওঁ অংশগ্রহণ কৰিছে আৰু এনেদৰে প্ৰতিটো দিনতে মাকুমৰ পিছত টিংখঙত তেওঁ প্ৰচাৰ অভিযান চলায়। গতিকে প্ৰতিটো দিনতে এনেদৰে ব্যস্ত সূচী মুখ্যমন্ত্রীগৰাকীৰ। ইখনৰ পিছত সিখনকৈ নির্বাচনী প্রচার সভাত তেওঁ অংশগ্রহণ কৰিছে। উজনি অসমত মুখ্যমন্ত্রীৰ ব্যাপক নির্বাচনী প্রচার অভিযান, তিনিখন বিশাল নির্বাচনী সভাত ভাষণ প্রদান কৰিলে মুখ্যমন্ত্রী। ঘোষখোৰ বিষয়াক মুখ্যমন্ত্রীর বিশেষ নিরীক্ষণ কোষৰ গ্রেপ্তাৰ কাণ্ডৰ নতুন তথ্য। দোষী বিষয়াৰ বিৰুদ্ধে তদন্তৰ অনুমতি বিচাৰি ডিজিপিলৈ পত্ৰ প্ৰেৰণ কৰিছে মুখ্যমন্ত্রীর বিশেষ নিরীক্ষণ কোষে। হাতে লুটে উৎকোচ লোৱা অৱস্থাত গ্রেপ্তাৰ হোৱা নাছিল ধুলাৰ ওচি। ষড়যন্ত্ৰকে গ্রেপ্তাৰ কৰাৰ অভিযোগ আনিছিল ধুলাৰ ওচিয়ে। এনে ক্ষেত্ৰত অভিযানকাৰী বিষয়াৰ বিৰুদ্ধে তদন্ত কৰিবলৈ লাগে ডিজিপিৰ অনুমতি। 17A নীতি অনুসৰি মুখ্যমন্ত্রীর বিশেষ তদাৰকী কোষক তদন্ত কৰিবলৈ লাগে ডিজিপিৰ অনুমতি। দুর্নীতিগ্রস্ত সি এম ভিজিলেন্সৰ এনে ধৰণৰ দোষী বিষয়াৰ বিৰুদ্ধে তদন্ত ইতিমধ্যে আৰম্ভ কৰিছে মুখ্যমন্ত্রীৰ বিশেষ নিৰীক্ষণ কোষে। ঘোষখোৰ বিষয়াক এনেধৰণৰ গ্ৰেপ্তাৰ কৰা হৈছে। দোষী বিষয়াৰ বিৰুদ্ধেও তদন্তৰ অনুমতি বিচাৰি ডিজিপিলৈ মুখ্যমন্ত্রীৰ বিশেষ নিৰীক্ষণ কোষে ডিজিপিলৈ পত্ৰ প্ৰেৰণ কৰিছে। হাতে লুটে উৎকোচ লোৱা অৱস্থাত গ্ৰেপ্তাৰ হোৱা নাছিল ধুলাৰ ওচি। ষড়যন্ত্ৰমূলকভাৱে গ্রেপ্তাৰ কৰাৰ অভিযোগ আনিছিল ধুলাৰ ওচিয়ে। এনে ক্ষেত্ৰত অভিযানকাৰী বিষয়াৰ বিৰুদ্ধে তদন্ত কৰিবলৈ লাগে ডিজিপিৰ অনুমতি। আৰু এই সমগ্ৰ ঘটনা সন্দৰ্ভত আমি অধিক তথ্য লাভ কৰিম আমাৰ সাংবাদিক বীৰঞ্চিৰ পৰা। বীৰঞ্চি, আচলতে এতিয়া যিটো চি এম ভিজিলেন্সৰ এতিয়া যি অনুমতি বিচাৰি প্ৰদান কৰা হৈছে, যে অনুমতি তেওঁলোকে পাইছেনে নাই, কি তথ্য পোহৰলৈ আহিছে, যিটো নতুন নতুন তথ্য জানিব পৰা গৈছে য'ত তেওঁলোকে এনেধৰণৰ এটা ভুৱা তদন্তকাৰী দল যোৱা বুলি যি অভিযোগ উঠিছে তাৰ সন্দৰ্ভত কি খবৰ আছে?
নিশ্চয়কৈ রশ্মিতা যে 29 নৱেম্বৰত আছে মুক্তাৰ হুছেইন নামৰ এগৰাকী মধ্যভোগী আচলতে তেওঁ আছিল দুৰ্নীতি নিবাৰক শাখাই তেওঁ গ্ৰেপ্তাৰ কৰিছিল আৰু যিটো গোচৰত আচলতে ধুলা থানাৰ সেই সময়ত তদানীন্তন ভাৰপ্ৰাপ্ত বিষয়া অজয় কুমাৰ সন্দিকৈ গ্ৰেপ্তাৰ হৈছিল তেওঁৰ ভাষ্য অনুসৰি আৰু এইগৰাকী দুৰ্নীতি নিবাৰক শাখাই গ্ৰেপ্তাৰ কৰা মুক্তাৰ হুছেইন যেতিয়া জেলৰ পৰা ওলাই আহিছিল ওলাই আহি তেওঁ চি এম ভিজিলেঞ্চত এটা অভিযোগ দিছিল যে যিকেইগৰাকী বিষয়াই তেওঁলোকক গৈ গ্ৰেপ্তাৰ কৰিছিল তেওঁলোক সেই বিষয়াকেইজনে আচলতে ষড়যন্ত্ৰ কৰিহে তেওঁলোকক গ্ৰেপ্তাৰ কৰিছে গতিকে এইকেইজন বিষয়ৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিব লাগে গতিকে সেই তেওঁলোকে দিয়া সেই অভিযোগৰ ভিত্তিত চি এম ভিজিলেঞ্চে যিহেতু এটা নিয়ম আছে যে এনেধৰণৰ তদন্তকাৰী বিষয়ৰ বিৰুদ্ধে যদি কোনো লোকে যদি তদন্ত কৰিব লগা হয় তেওঁলোকৰ বিৰুদ্ধে তেতিয়াহ'লে 17A ধাৰাৰ অধীনত আচলতে তেওঁলোকে ডিজিপিৰ পৰা অনুমতি ল'ব লাগিব যিটো ডিপাৰ্টমেণ্টে আচলতে তেওঁলোকৰ বিৰুদ্ধে অভিযোগ তদন্ত কৰে গতিকে এই ক্ষেত্ৰত ডিজিপিলৈকে পত্ৰ প্ৰেৰণ কৰিছে তদন্ত কৰিবলৈ যাতে অনুমতি দিয়ে সেই ক্ষেত্ৰত ডিজিপি টেবুলত বৰ্তমান সেই আবেদন পত্ৰ গৈ পৰিছে আৰু দেখা পোৱা গৈছে যেতিয়া সেই ডিজিপিয়ে যেতিয়া সেই পত্ৰখনৰ উত্তৰত আচলতে কি কয় সেয়া যথেষ্ট লক্ষণীয় হ'ব আৰু দেখা পোৱা গৈছে যিকেইগৰাকী বিষয়া দুৰ্নীতি নিবাৰক শাখাৰ পৰা গৈ ঠোলাত গৈ গ্ৰেপ্তাৰ কৰিছিল সেইকেইগৰাকী বিষয়া ইতিমধ্যে দুৰ্নীতি নিবাৰক শাখাত শাখাৰ পৰা তেওঁলোক অন্য কোনো স্থানত অভিযান চলাবলৈ নাযাবলৈ তেওঁলোকক বাৰণ কৰি দিয়া হৈছে হয়তো দুই এদিনৰ ভিতৰত তেওঁলোকৰ বিৰুদ্ধে যদি এইসমূহ অভিযোগ যদি সঁচা প্ৰমাণিত হয় হয়তো তেওঁলোকক ৰদবদল কৰিব বা তেওঁলোকক হয়তো ৰিজাৰ্ভ ক্লোজ পৰ্যায়ৰ এটা শাস্তিৰ সন্মুখীন হ'ব পাৰে গতিকে এই ক্ষেত্ৰত দেখা পোৱা গৈছে আৰু বহু অভিযোগ আছে যে দুৰ্নীতি নিবাৰক শাখাই যিহেতু বিগত 2021 চনৰ পৰা তেওঁলোকে এনেধৰণে অভিযান চলিছিল গতিকে সেইসমূহ যি 188 জনক গ্ৰেপ্তাৰ কৰিছিল তাৰ ভিতৰত 181 জনী ইতিমধ্যে উপযুক্ত তথ্য প্ৰমাণ লাভ কৰিছিল এগৰাকী অচিৰ বিৰুদ্ধে আছিল তেনেকুৱা অভিযোগ নিশ্চয়কৈ তেওঁলোকে দাবী কৰিছিল যে তেওঁলোকে তথ্য প্ৰমাণ পাইছো বুলি কৈছিল কিন্তু যেতিয়া এই বিষয়াগৰাকীয়ে যিটো চি চি টিভি ভিজুৱেল যিহেতু তেওঁ দেখুৱাই কৈছিল সেই চি চি টিভি ভিজুৱেল যিটো দেখা পোৱা গৈছে যে তেওঁৰ হাতত জোৰ জবৰদস্তিকৈ পাউডাৰ ঘঁহি দিয়া হৈছে যিটো পাউডাৰ ঘঁহাৰ পাছত তেওঁ যে দুৰ্নীতি কৰিছে সেই কথাটো তেওঁলোকে আচলতে জোৰ কৰি তেওঁক অভিযুক্ত খুজুৱাইছে আৰু সেই সমগ্ৰ বিষয়টোক লৈ যেতিয়া আমি ধাৰাবাহিকভাৱে যেতিয়া বাতৰি সম্প্ৰচাৰ কৰিছিলো কালি যোৱাকালি দিনটোত গৃহ বিভাগৰ 3গৰাকী উচ্চ পদস্থ বিষয়া এডিচনেল তেওঁ চিফ ছেক্ৰেটাৰী পৰ্যায়ৰ বিষয়া গৈ আচলতে তাত গৈ বৈঠকত মিলিত হ'ব লগা হৈছিল কিয়নো ই যি ধৰণে আচলতে ৰাজ্যৰ একাংশ খোজকৰ কৰ্মচাৰীক গ্ৰেপ্তাৰ কৰিছে গতিকে এই ক্ষেত্ৰত কিমান দূৰ তেওঁলোকে আচলতে সেয়া কি কাৰণে ষড়যন্ত্ৰ বুলি হ'ব পাৰে এই বিষয়াগৰাকী তেওঁ কিবা প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে এই মুহূৰ্তলৈকে আচলতে গৃহ বিভাগে কোনো ধৰণৰ তেনেকুৱা কৰা নাই কিন্তু আমাৰ হাতৰ পৰা শেহতীয়া তথ্য অনুসৰি একাংশ বিষয়াক আচলতে তেওঁলোকক পদোন্নতি লাগে একাংশ বিষয়াক আচলতে চমক সৃষ্টি কৰা যি এখন প্ৰতিযোগিতা চলি থাকে সেই প্ৰতিযোগিতা আৰু পদোন্নতিৰ লোভত আচলতে এনেধৰণে একাংশ কৰ্মচাৰীক আচলতে তেওঁলোকে টাৰ্গেট কৰে আৰু সেই টাৰ্গেট অনুসৰি তেওঁলোকক গ্ৰেপ্তাৰ কৰে কিন্তু পৰৱৰ্তী সময়ত কিন্তু এইসকল বিষয়ৰ বিৰুদ্ধে তেওঁলোকে যি যাৱতীয় যিখিনি চাৰ্জশ্বীট দিব লাগে সেইখিনি দিব নোৱাৰে 90 দিনৰ ভিতৰত যাৰ ফলত এতিয়া 188গৰাকী বিষয়াৰ ভিতৰত 181জনী কিন্তু ইতিমধ্যে তেওঁলোক ওলাই জামিন পালে আৰু ইয়াৰ ভিতৰত যি 13গৰাকীক বৰ্খাস্ত কৰিছিল তেওঁলোকেও পুনৰ নিজৰ কামত যোগদান কৰিছে কিন্তু এই ক্ষেত্ৰত দেখা পোৱা যায় যে এনেধৰণৰ যি তথ্য তেওঁলোকে চাৰ্জশ্বীট দিব নোৱাৰে গতিকে এই ক্ষেত্ৰত চাৰ্জশ্বীট দিব নোৱাৰা এই কি কাৰণ থাকিব পাৰে গতিকে হয়তো তেনেকুৱা ষড়যন্ত্ৰ কৰি যে একাংশ বিষয়াক আচলতে তেওঁলোকে গ্ৰেপ্তাৰ কৰে তেনেধৰণৰ কথা এই মুহূৰ্তত পোহৰলৈ আহিছে ধন্যবাদ জনাইছো বীৰেঞ্চি আপোনালোক আৰু এই সমগ্ৰ ঘটনা সন্দৰ্ভত কেতবোৰ নতুন তথ্য পোহৰলৈ আহিছে যে কেৱল চমকৰ সৃষ্টি কৰিবৰ বাবে আচলতে ধুলা থানাৰ অচিগৰাকীক গ্ৰেপ্তাৰ কৰা হ'ল নেকি যিটো দুৰ্নীতি নিবাৰকৰ যিসকল বিষয়া তেওঁক বিৰুদ্ধে অভিযান চলাইছে তেওঁলোকে জোৰ কৰি পাউডাৰ ঘঁহি দিছে এনেধৰণৰ কিছু তথ্য লাভ কৰা গৈছে বা চি চি টিভি ভিজুৱেলছৰ আধাৰত তেওঁৰ হাতত জোৰ জবৰদস্তি কিছু এনেধৰণৰ দ্ৰব্য হাতত সানি দিয়াৰ দৰে এটা কথা চৰ্চালৈ আহিছে গতিকে কোন সঁচা কোন মিছা সেই নিজকৈ তদন্তৰ পিছত পোহৰলৈ আহিব কিন্তু ইতিমধ্যেই এই তদাৰকী কোষটোৱে ডিজিপিলৈ পত্ৰ প্ৰেৰণ কৰিছে মুখ্যমন্ত্ৰীৰ বিশেষ নিৰীক্ষণ কোষে যাতে ডিজিপিয়ে এই ক্ষেত্ৰত উচিত যি তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰিব পাৰে বা তদন্ত কৰিব পাৰে তাৰ বাবে ডিজিপিয়ে যাতে অনুমতি প্ৰদান কৰে আৰু ইয়াৰ লগতে বিয়লি খবৰ পাবি দিয়া নমস্কাৰ Text headlines আগবঢ়াইছে